মন্ত্ৰী অতুল বৰাৰ দলং। পিছে দলংখনত আছে বিশেষ প্ৰযুক্তি, লু ৰডৰ ঠাইত ব্যৱহাৰ বাঁহৰ কামি। হয়, বাঁহৰ কামিৰ ওপৰত চিমেণ্ট ঢালি নিৰ্মাণ কৰা হৈছে এই দলংখন। কৃষিমন্ত্ৰী অতুল বৰাৰ ঘনিষ্ঠ ঠিকাদাৰৰ কাণ্ডই জলাকলা খুৱাইছে কাজিৰঙাবাসীক। কেৱল আধাৰশিলাৰে চমক দিব বিচৰা চৰকাৰখনে হাতত লোৱা কামতো দেখা গৈছে বিসংগতি। কাজিৰঙাত বাঁহৰ কামিৰ ওপৰতেই চিমেণ্ট ঢালি কাম সামৰাৰ অভিযোগ মন্ত্ৰী অতুল বৰাৰ ঘনিষ্ঠ ঠিকাদাৰৰ বিৰুদ্ধে। ট্ৰেণ্ডটোত দেখিব পোৱা মতে যে যেনেকুৱা ধৰণৰ কাম হ'ব লাগিছিলে ঠিক তেনেকুৱা ধৰণৰ কাম নহ'ল। আৰু যিহেতু ড্ৰেইনটোত বহুতো যান বাহন অহা যোৱা কৰাৰ ফলত আমি দেখিব পাইছোঁ যে যিডোখৰ ঠাইত ভাঙি গ'ল আৰু হয়তো নাভাঙিল হয় যদিহে তাত বাঁহ দিয়া নহ'লহেঁতেন। উল্লেখযোগ্য যে চতুৰ্দশ বিত্তীয় আয়োগ 2015-16 বৰ্ষ আঁচনিৰ অধীনত মধ্য কাজিৰঙা গাঁও পঞ্চায়ত এলেকাৰ দীৰ্ঘদিন ধৰি বোকাম হৈ থকা দিৰিং বজাৰ পথৰ কাষৰ এটা নলা নিৰ্মাণৰ কাম পাইছিল স্থানীয় অগপ কৰ্মী তথা কৃষিমন্ত্ৰীৰ ঘনিষ্ঠ যতীন নাথ নামৰ লোকজনে। 3,00,000 টকাৰ চৰকাৰী পুঁজিৰে নিৰ্মাণ কৰিবলৈ অহা কালভাৰ্ট নিৰ্মাণৰ প্ৰায় সমুদায় ধন আত্মসাত কৰি কেৱল বাঁহৰ কামিৰ ওপৰতেই চিমেণ্ট ঢালি কাম সামৰাৰ অভিযোগ উত্থাপন হৈছে অগপ দলৰ কৰ্মী যতীন নাথৰ বিৰুদ্ধে। যাতে যাতায়াতৰ ব্যৱস্থাৰ কাৰণে একো অসুবিধা নহয় আমি তাৰ প্ৰতি লক্ষ্য ৰাখি আমি তীব্ৰ গৰিহণা দিছোঁ যে অতি সোনকালে যি আজি আমি দেখা পাইছোঁ যে খুব কম দিনৰ ভিতৰতে ভাঙি ছিঙি চুৰমাৰ হৈ গৈছে, তো গতিকে আমি এটাই অনুৰোধ কৰোঁ যে অতি সোনকালে পুনৰ এই কামখিনি নিৰ্মাণ কৰিবৰ বাবে। মাত্ৰ দুমাহৰ ভিতৰত খহি পৰা নলাটোত লু ৰডৰ সলনি ফলা বাঁহ ব্যৱহাৰ কৰিছিল ঠিকাদাৰজনে। স্থানীয় লোকৰ অভিযোগ মতে নিম্নমানৰ কামৰ বাবে দলংখনৰ এটা অংশ খহি যোৱাৰ লগতে নলাটো বন্ধ হৈ পৰাত দিৰিং বজাৰ তথা কাষৰীয়া কেইবাখনো গাঁৱৰ সংযোগী পত্তিয়ে জীয়াতো ভোগাইছে ৰাইজক। আনহাতে কৃষিমন্ত্ৰীৰ ঘনিষ্ঠ হোৱাৰ বাবে ঠিকাদাৰজনৰ বিৰুদ্ধে কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ উত্থাপিত হৈছে চৰকাৰ তথা সংশ্লিষ্ট বিভাগৰ বিৰুদ্ধে। ব্যুৰো ৰিপৰ্ট, ইটিভি ভাৰত, অসম।